আজিৰে পৰা ৰাজ্যত বন্ধ হ'ল আয়ুষ্মান সেৱা। ব্যক্তিগত খণ্ডৰ হস্পিটেলত পূৰ্বৰ দৰে নাথাকে আয়ুষ্মানৰ সুবিধা। মাথুন 303টা জটিল ৰোগৰ চিকিৎসা হ'ব ব্যক্তিগত খণ্ডৰ হস্পিটেলত। বাকী সকলো ৰোগৰ চিকিৎসা হ'ব চৰকাৰী চিকিৎসালয়ত। হাৰ্ট চাৰ্জাৰী, নিউৰ' চাৰ্জাৰী এইবিলাকত চলিব, বাৰ্ণ চাৰ্জাৰী য'ত চৰকাৰী হস্পিটেলত আমি সুবিধা দিব পৰা নাই। কিন্তু গভৰ্ণমেণ্টত ইমান সুবিধা থকাৰ পিছতো যদি মানুহবিলাক এদিন পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰা এই মন্তব্যৰ পিছতে ৰাজ্যৰ ব্যক্তিগত খণ্ডৰ হস্পিটেলত কাৰ্যকৰী হ'ল এই নীতি। পূৰ্বে 1949টা ৰোগৰ চিকিৎসা হৈছিল আয়ুষ্মান কাৰ্ডত। আয়ুষ্মান কাৰ্ডত চিকিৎসাৰ তালিকাত আছিল গল্ড ব্লাডাৰ অপাৰেশ্যন, এপেণ্ডিক্স, জৰায়ু অপাৰেশ্যন, গাইনী, কেটাৰেক অপাৰেশ্যন, ENT বিভাগৰ সকলো অপাৰেশ্যন। কিন্তু এতিয়া সম্ভৱ নহয় সেয়া ব্যক্তিগত হস্পিটেলত। মাথুন ছুপাৰ স্পেচিয়েলিটি চিকিৎসাহে হ'ব আয়ুষ্মান কাৰ্ডৰ জৰিয়তে, যাৰ বাবে বৃহস্পতিবাৰৰ পৰা হাহাকাৰ লাগিছে বহু ৰোগীৰ মাজত। কিয়নো আয়ুষ্মান কাৰ্ড হাতত থাকিও ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত চিকিৎসাৰ পৰা বিমুখ হ'বলগীয়া হ'ল কাৰ্ডৰ গৰাকী। কিন্তু কিহৰ বাবে ৰাজ্য চৰকাৰে বন্ধ কৰিলে আয়ুষ্মান কাৰ্ডৰ সুবিধা? কাৰ ভুলৰ বাবে কঠোৰ হ'ল ৰাজ্যৰ স্বাস্থ্য বিভাগ? মুখ্যমন্ত্ৰীৰ অভিযোগ অনুসৰি একাংশই আয়ুষ্মান কাৰ্ডৰ জৰিয়তে সংঘটিত কৰিছে দুৰ্নীতি। আয়ুষ্মান কাৰ্ডৰ চিকিৎসাৰ নামত অধিক ধন লোটৰ অভিযোগ। আৰু বৰপেটা থিনাত আপোনালোকৰ সাংবাদিকবিলাক আছিলেই, থাকোঁতে মানুহে মোক কমপ্লেইন কৰি আছে, ছাৰ ইয়াৰ পৰা পেচেণ্টখিনি গাড়ী দি লৈ গুচি যায়। পিছে মুখ্যমন্ত্ৰীৰ এনে সিদ্ধান্ত ভিত্তিহীন বুলি উল্লেখ কৰিলে সৰ্বভাৰতীয় ব্যক্তিগত খণ্ডৰ হস্পিটেল সংস্থা অসম শাখাৰ সম্পাদক ৰোহিত উপাধ্যায়। আয়ুষ্মান কাৰ্ডত কোনোৱে যদি দুৰ্নীতি কৰিছে তাৰ বিৰুদ্ধে ব্যৱস্থা লওক। সেইবুলি যে গোটেই যিমান পাব্লিক আছে সেইবিলাকক তেখেতসকলক সেই সুবিধাৰ পৰা বঞ্চিত কৰাটো কোনো যুক্তিসংগত হোৱা নাই। তেওঁলোকে অভিযোগ কৰিছে ব্যক্তিগত খণ্ডৰ হস্পিটেলৰ ঋণ পৰিশোধ কৰিব নোৱাৰিয়েই বন্ধ কৰিছে আয়ুষ্মান সেৱা। 200 কোটিৰ ওপৰ আছে বুলি আমিও গম পাইছোঁ আমাৰ বেলেগ বেলেগ প্ৰাইভেট হস্পিটেলত চৰকাৰে PMJY স্কিমৰ আণ্ডাৰত পেমেণ্ট কৰিব আছে। তালিকাখন এনেধৰণৰ, গুৱাহাটী, উত্তৰ গুৱাহাটীৰ মুঠ 3খন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ক চৰকাৰে দিবলৈ আছে 45 কোটি টকা। মাৰোৱাৰী হস্পিটেলক 3 কোটি টকা এতিয়াও দিবলৈ বাকী আছে। হায়াত হস্পিটেলক 1 কোটি টকা, হেলথ চিটি হস্পিটেলক 3 কোটি টকা, নেম কেয়াৰ হস্পিটেলক প্ৰায় 1.5 কোটি টকা, বঙাইগাঁও লোৱাৰ আছাম হস্পিটেলক 2 কোটি টকা আৰু নাৰায়ণা ছুপাৰ স্পেচিয়েলিটি হস্পিটেলক 5 কোটি টকা দিবলৈ বাকী আছে চৰকাৰে। সঠিক সময়ত ধন পৰিশোধ কৰিব নোৱাৰিয়েই চৰকাৰে এতিয়া আঁচনিখন বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ অভিযোগ উত্থাপন কৰিছে একাংশই, যাৰ ফলত এতিয়া চৰম হতাশাত সমাজৰ এক বৃহৎ শ্ৰেণীৰ লোক। কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে পলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।